জামগুৰি হাতৰ তীৰৰ মূল মাফিয়া গম্ভ উজাক আৰক্ষী গ্ৰেপ্তাৰ। অৱশেষত জামগুৰি আৰক্ষী জালত পৰিল জামগুৰি হাতৰ তীৰ খেলৰ মূল মাফিয়া গম্ভ উজাক। যোৱা এসপ্তাহৰো অধিক ধৰি জামগুৰি আৰক্ষীয়ে বিচাৰি থকা তথা তীৰ সম্ৰাট খ্যাত গম্ভ উজাক আজি জামগুৰি আৰক্ষীয়ে নিজ গৃহৰ পৰাই গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয়। আৰক্ষীৰ উপস্থিতিৰ উমান পাই তীৰ মাফিয়াটো পিছফালে পলাবলৈ চেষ্টা কৰে যদিও আৰক্ষীয়ে সেইদি গৈ তীৰ মাফিয়াক কৰায়ত্ব কৰে। উল্লেখ্য যে এইগৰাকী তীৰ মাফিয়াই জামগুৰিহাটৰ অলিয়ে গলিয়ে তীৰৰ এজেণ্ট নিয়োগ কৰি তীৰ খেলৰ ব্যাপক প্ৰচলন কৰাৰ ফলত অঞ্চলটোৰ বহু লোক তীৰৰ কবলত পৰি সৰ্বস্বান্ত হৈছে। জামগুৰিহাটৰ পৰা আনু আহমেদৰ ৰিপৰ্ট, দি পাব্লিক। তেখেতক আমি অলৰেডি তেখেতক এপ্ৰিহেণ্ড কৰা হৈছে আজি ৰাতিপুৱা, আৰু বাকী ডিটেইলছ আমাৰ ছিনিয়ৰ অফিচাৰ আপোনালোকক দিব। আমাৰ ছিনিয়ৰ অফিচাৰ দিব, তেওঁ এনেই গম্বৌজা বুলি পেলাই তেওঁ নিক নেম গম্বৌজা। তাক কিমান দিন বিচাৰি আছিলে প্ৰায় 10 দিন। বাকী ডিটেইলছ আপোনাক আমাৰ ছিনিয়ৰ অফিচাৰ দিব, প্লিজ বাকী ডিটেইলছ ছিনিয়ৰ অফিচাৰ দিব, বেয়া নাপাব।